14 নং জোহাট লোকসভা সমষ্টিৰ আজি ভোট গ্ৰহণৰ দিনা পুৱাৰে পৰাই ৰাইজৰ লানি নিচিগা ভিৰ দেখিবলৈ পোৱা গৈছে আৰু মই বৰ্তমান সময়ত জকাইবুৱা কলিয়া মধ্য ইংৰাজী বিদ্যালয়ৰ যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰত উপস্থিত আছো আৰু পৰিৱেশ দেখুৱাইছো। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত প্ৰথমবাৰৰ বাবে যোৰহাট সমষ্টি লোকসভা সমষ্টিৰ অন্তৰ্গত মাজুলী বিধানসভা সমষ্টিৰ 1,40,772 গৰাকী ভোটাৰ সৰ্বমুঠ আছে আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে বিভিন্ন ভোট কেন্দ্ৰত মাজুলীৰ 176টা ভোট কেন্দ্ৰত বৰ্তমান একেই পৰিস্থিতি আৰু পুৱাৰে পৰা এনেদৰে ভিৰ পৰিলক্ষিত হৈছে। ভোটদান কৰিবৰ কাৰণে বিভিন্ন স্থানৰ পৰা আহি বিভিন্ন ভোট কেন্দ্ৰসমূহত ৰাইজে ভিৰ কৰিছেহি আৰু পৰিৱেশ দেখুৱাইছোঁ। ইয়াৰ লগতে মাজুলীৰ যিসমূহ ভোট কেন্দ্ৰ আছে তাৰে 10টা ভোট কেন্দ্ৰ আদৰ্শ ভোট কেন্দ্ৰ ৰূপে বনোৱা হৈছে আৰু এনেদৰে বৰ্তমান সময়ত ভিৰ পৰিলক্ষিত হৈছে। কেন্দ্ৰসমূহত এক হুলস্থুলীয়া পৰিৱেশো দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ লগে লগে যি বহু সংখ্যক লোক পুৱাৰে পৰাই শাৰী পাতি আছে। বাইদেউ কেইটা বজাত আহিলে? 7টা বজাত লাইন পাতি আছে, চিন নাপাইছে। এনেদৰে পুৱাৰে পৰা আচলতে কোলাত কেঁচুৱালৈ ভোটদান কৰিবৰ বাবে এইসকল মহিলা আহি ইয়াত উপস্থিত হৈছেহি আৰু এনেদৰেই মাজুলীৰ বিভিন্ন ভোট কেন্দ্ৰসমূহত ভিৰ পৰিলক্ষিত হৈছে।